দেখুন আজি ক্লাসত দশম শ্রেণীৰ অনুশীলনী 2.3 ছয় এক দুই তিনি নম্বৰ অংককেইটা তোমালোকক বুজাই দিম। স্কিপ নকৰাকৈ মনোযোগেৰে শুনিবা। ছয় এক নম্বৰ অংকটো আছে থ্ৰী এক্স কিউব মাইনাছ এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান বহুপদটোৰ এটা শূন্য ওৱান আৰু ইয়াৰ বাকীবোৰ শূন্য উলিয়াব লাগে। এইটো হ'ল ত্ৰিঘাত বহুপদ। গতিকে ইয়াত কেইটা শূন্য থাকিব? তিনিটা শূন্য থাকিব। ইয়াত এটা শূন্য দিয়াই আছে, আমাক ওৱান দিয়াই আছে আৰু বাকী দুটা শূন্য উলিয়াব লাগে। এইটো পি অফ এক্স, আমি জানো যে পি অফ এক্স ইজিকেল টু জি অফ এক্স ইন্টু কিউ অফ এক্স প্লাছ আৰ অফ এক্স। এতিয়া চাব আমাক দিয়া আছে কি, পি অফ এক্স দিয়া আছে আমাক, কিমান দিয়া আছে, থ্ৰী এক্স কিউব মাইনাছ এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান দিয়া আছে। আৰু ইয়াত জি অফ এক্সটো কিমান, আমাক এটা শূন্য দিয়া আছে, ওৱান দিয়া আছে। গতিকে যদি আমি এটা শূন্য ওৱান পাওঁ, গতিকে জি অফ এক্সটো কিমান হ'ব, এক্স মাইনাছ ওৱান হ'ব। এতিয়া আমি এক্স মাইনাছ ওৱানেৰে এইখিনি হৰণ কৰিব লাগিব, পি এক্স হৰণ কৰিব। আমি হৰণ কৰিম এতিয়া এক্স মাইনাছ ওৱানেৰে থ্ৰী এক্স কিউব মাইনাছ এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান। চাবা এতিয়া এক্সৰ লগত কি হৰণ কৰিলে থ্ৰী এক্স কিউব হ'ব, কি হ'ব, এক্সৰ লগত থ্ৰী এক্স স্কুৱেৰ হৰণ কৰিলে কিমান হ'ব, থ্ৰী এক্স কিউব হ'ব। ইয়াতে লিখিম আমি থ্ৰী এক্স স্কুৱেৰ, তেতিয়া কিমান তোমালোকে নিশ্চয় বুজি পাইছা। তাৰপিছত মাইনাছ ওৱানৰ লগত থ্ৰী এক্স স্কুৱেৰ পূৰণ কৰিব লাগিব, পূৰণ কৰিলে কিমান হ'ব, মাইনাছ থ্ৰী এক্স স্কুৱেৰ হ'ব, মাইনাছ ইয়াতে কি হ'ব, থ্ৰী এক্স স্কুৱেৰ হ'ব। চাবা এতিয়া এইটো মাইনাছ আছিল, এইটো প্লাছ কৰি দিওঁ, প্লাছ কৰি দিলে কি হ'ব, টু এক্স স্কুৱেৰ হ'ব, টু এক্স স্কুৱেৰ হ'ব। তাৰপিছত চাবা এতিয়া এক্সৰ লগত কি পূৰণ কৰিলে টু এক্স স্কুৱেৰ হ'ব, প্লাছ টু এক্স, টু এক্স, তেতিয়া কিমান হ'ব, টু এক্স স্কুৱেৰ হ'ব। সেই তললৈ নামি আহিব। তাৰপিছত চাবা এতিয়া মাইনাছ ওৱানৰ লগত প্লাছ টু এক্স পূৰণ কৰ, পূৰণ কৰিলে কিমান হ'ব, মাইনাছ টু এক্স হ'ব, কিমান হ'ব, মাইনাছ টু এক্স, মাইনাছ টু এক্স, ইয়াতে লিখো মাইনাছ টু এক্স। গতিকে কিমান হ'ব চাবা, এতিয়া এইটো মাইনাছ আছিল, এইটো প্লাছ হৈ গ'ল, প্লাছ হওঁতে কিমান হ'ব, এইটো এইটো মাইনাছ এক্স হ'ল, প্লাছ ওৱান হ'ল। গতিকে এতিয়া এক্সৰ লগত কি পূৰণ কৰিলে মাইনাছ এক্স হ'ব, ওৱান, মাইনাছ ওৱান পূৰণ কৰিলে কিমান হ'ব, মাইনাছ এক্স হ'ব। আৰু মাইনাছ ওৱান মাইনাছ ওৱান পূৰণ কৰিলে কিমান হ'ব, প্লাছ ওৱান, প্লাছ ওৱান, গতিকে কিমান হ'ল, জিৰ' হ'ল। কিমান পালোঁ আমি, জিৰ' পালোঁ। এতিয়া চাবা পি অফ এক্স ইজিকুৱেল টু জি অফ এক্স ইনটু কিউ অফ এক্স প্লাছ আৰ অফ এক্স হ'ল। পি অফ এক্স কিমান আছিল, পি অফ এক্স কিমান আছিল, থ্ৰী এক্স কিউব মাইনাছ এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান। জি অফ কিমান পাইছিলোঁ, এক্স মাইনাছ ওৱান। এতিয়া কিউ এক্স কিমান পালোঁ আমি, থ্ৰী এক্স স্কুৱেৰ প্লাছ টু এক্স মাইনাছ ওৱান, আৰু আৰ অফ এক্স পাইছোঁ কিমান, জিৰ'। এতিয়া চাবা থ্ৰী এক্স স্কুৱেৰ প্লাছ টু এক্স মাইনাছ ওৱান, এইটো হ'ল কি আছিল, কিউ অফ এক্স আছিল। আমি ইয়াক উৎপাদক বিশ্লেষণ কৰিম, উৎপাদক বিশ্লেষণ কৰি বাকী আন দুটা শূন্য উলিয়াব পাৰিম। থ্ৰী এক্স স্কুৱেৰ প্লাছ টু এক্স মাইনাছ ওৱান, তিনি এগুণ এতিয়া পূৰণ কৰোঁ, তিনি এগুণ কিমান হ'ল, তিনি এগুণ তিনি হ'ল। গতিকে থ্ৰী এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স স্কুৱেৰ মাইনাছ টু এক্স, থ্ৰী এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স মাইনাছ
x minus 1 এটা কি হল 3x square plus 3x minus x minus 1 3x x plus 1 minus 1 x plus 1 তেতিয়া কি আমি এখিনি কমন ললো 3x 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 square 3x plus 1 3x minus 1 x minus x minus 1 plus 1 minus 1 তো দেখি কোন বল সবা আছে x plus 1 is equal to 0 আর 3x minus 1 is equal to 0 তো দেখি মান হবো x is equal to minus 1 হবো আর x is equal to কি মান হবো 1 by 3 হবো গতিকে আমি আন দুটা শূন্য পালো এটা শূন্য পালো কি মাইনাস ওয়ান আর এটা শূন্য পালো কি ওয়ান বাই থ্রি গতিকে শূন্যকেইটা কি হল এটা শূন্য হল আমাক দি ওয়ান এটা হল মাইনাস ওয়ান আর এটা হল ওয়ান বাই থ্রি ছাত্রছাত্রীসকল তোমালোকে নিশ্চয় বুজি পাইছা ইয়াৰ পিছৰ অংকটো তোমালোকে চাবা ছাত্রছাত্রীসকল এবাৰ দুই নম্বৰ অংকটো তোমালোকে চাবা ইয়াত এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ এক্স কিউব মাইনাছ নাইন এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ এইটিন কিতাপত এইট আছে কিন্তু আমি এইটিন কৰি ল'ব লাগিব বহুবত্তৰ দুটা শূন্য আছে ডি ৰুট থ্ৰী আৰু মাইনাছ ৰুট থ্ৰী বাকীবোৰ শূন্য উলিয়াব লাগে আমি পি অফ এক্স কিমান আছে আমাৰ এইখিনি আছে এক্স টু দি এক্স ফ'ৰ প্লাছ এক্স কিউব মাইনাছ নাইন এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ এইটিন ইয়াৰ পৰা আমি কি উলিয়াব লাগিব জি অফ এক্স উলিয়াব লাগিব উৎপাদক উলিয়াব লাগিব চাবা এতিয়া আমাক দুটা শূন্য দিয়া আছে দুটা শূন্য দিয়া আছে কি দুটা শূন্য হ'ল কি ৰুট থ্ৰী আৰু মাইনাছ ৰুট থ্ৰী গতিকে উৎপাদক কি হ'ব এতিয়া চাবা এক্স মাইনাছ ৰুট থ্ৰী আছে গতিকে প্লাছ ৰুট থ্ৰী হ'ব প্ৰথমটো প্লাছ ৰুট থ্ৰী আছে গতিকে মাইনাছ ৰুট থ্ৰী হ'ব মাইনাছ ৰুট থ্ৰী আৰু এইটো কিমান হ'ব এক্স প্লাছ ৰুট থ্ৰী গতিকে কি হ'ব চাবা এক্সে আৰু এক্সে কি হ'ল এক্স স্কুৱেৰ হ'ল তাৰপিছত মাইনাছ ৰুট থ্ৰী হোল স্কুৱেৰ গতিকে কিমান হ'ব এতিয়া এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স স্কুৱেৰ মাইনাছ থ্ৰী ৰুট থ্ৰী স্কুৱেৰ দুটা যদি আমি পূৰণ কৰোঁ তেতিয়া কি হ'ব থ্ৰী হ'ব এতিয়া এক্স স্কুৱেৰ মাইনাছ থ্ৰীৰে এক্স স্কুৱেৰ মাইনাছ থ্ৰীৰে আমি এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ এক্স কিউব মাইনাছ নাইন এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ এইটিনক হৰণ কৰিব লাগিব এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ এক্স কিউব মাইনাছ নাইন এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ এইটিন এক্স স্কুৱেৰ লগত কি পূৰণ কৰিলে এক্স টু দি পাৱাৰ এক্স স্কুৱেৰ পূৰণ কৰিলে কিমান হ'ব এক্স টু দি পাৱাৰ ফ'ৰ হ'ব এতিয়া চাবা মাইনাছ থ্ৰীৰ লগত এক্স স্কুৱেৰ পূৰণ কৰিলে কিমান হ'ব মাইনাছ থ্ৰী এক্স স্কুৱেৰ হ'ব ক'ত বহিব ইয়াত বহিব মাইনাছ থ্ৰী এক্স স্কুৱেৰ এইটো এতিয়া শূন্য হ'ল এইটো নামি আহিল তলত এইটো মাইনাছ আছিল প্লাছ কৰি দিলোঁ প্লাছ কৰি দিওঁতে কিমান হ'ল নটা ধাৰ তিনিটা জমা হ'ল গতিকে কিমান হ'ল মাইনাছ ছিক্স এক্স স্কুৱেৰ হ'ল মাইনাছ থ্ৰী এক্স প্লাছ এইটিন তাৰপিছত চাবা এক্স স্কুৱেৰ লগত কি পূৰণ কৰিলে এক্স কি পাব এক্স প্লাছ এক্স পূৰণ কৰিলে কিমান হ'ব এক্স কিউব হ'ব তাৰপিছত চাবা এতিয়া মাইনাছ থ্ৰীৰ লগত প্লাছ এক্স পূৰণ কৰোঁ কিমান হ'ব মাইনাছ থ্ৰী এক্স ক'ত হ'ব ইয়াত হ'ব তললৈ নামি আহিল ছিক্স এক্স স্কুৱেৰ মাইনাছ ছিক্স এক্স স্কুৱেৰ প্লাছ এইটিন এতিয়া চাবা এক্স স্কুৱেৰ লগত কি পূৰণ কৰিলে ছিক্স এক্স স্কুৱেৰ হ'ব কি পূৰণ কৰিলে হ'ব মাইনাছ ছিক্স পূৰণ কৰিলে কিমান হ'ব ছিক্স এক্স স্কুৱেৰ হ'ব আৰু মাইনাছ থ্ৰী মাইনাছ ছিক্স পূৰণ কৰিলে কিমান হ'ব প্লাছ এইটিন হ'ব গতিকে ইয়াত কি হ'ল আৰ মান কিমান পালোঁ আৰ অফ এক্স কিমান পালোঁ জিৰ' পালোঁ গতিকে আমাৰ অংকটো আমি উৎপাদক বিশ্লেষণ কৰিব লাগিব এইখিনি
আমাৰ এইখিনি হৰণ কৰাখিনি হ'ল। আমি এতিয়া উৎপাদক বিশ্লেষণ কৰিম। চাবা তোমালোকৰ মনৰ যোগেৰে বাকীবোৰ শূন্য উলিয়াব লাগিব, গতিকে এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ ছিক্স পালোঁ। কিমান হ'ল এইটো? এক্স ছিক্স হ'ল, ছিক্স হ'ল, গতিকে কি হ'ব? এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স মাইনাছ টু এক্স মাইনাছ ছিক্স। এক্স কমন ল'লোঁ, এক্স প্লাছ থ্ৰী, ইয়াতে কিমান কমন ল'ব লাগিব? এক্সে এক্সে এক্স স্কুৱেৰ, এক্সৰ লগত থ্ৰী পূৰণ কৰিলে কিমান হ'ব? থ্ৰী এক্স। ইয়াতে ওৱান কমন ল'লোঁ, ইয়াতে ওৱান, ইয়াতে কি কমন ল'ব লাগিব? চাবা এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স মাইনাছ টু এক্স প্লাছ ছিক্স, তেতিয়া কিমান হ'ল? তিনি দুগুণ ছয় হ'ল, আৰু তিনিৰ পৰা দুই গ'লে কিমান? এক হ'ল। গতিকে এতিয়া চাবা এইটো, চাবা এক্স স্কুৱেৰ প্লাছ টু এক্স হ'বই, ভাল কৰি ভালদৰে কৰি দিম চাবা তোমালোকে। এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ ছিক্স, গতিকে এক্স স্কুৱেৰ প্লাছ টু এক্স মাইনাছ থ্ৰী এক্স মাইনাছ ছিক্স, এক্স এক্স প্লাছ টু, তাৰপিছত কি হ'ব? মাইনাছ থ্ৰী এক্স প্লাছ টু, গতিকে কিমান হ'ব? এক্স প্লাছ টু ইজিকেল টু জিৰ' আৰু এক্স মাইনাছ টু ইজিকেল টু জিৰ', গতিকে কি পালোঁ? এক্স ইজিকেল টু কিমান পালোঁ? এক্স ইজিকেল টু ইয়াত কিমান পালোঁ? মাইনাছ টু। এক্স ইজিকেল টু ইয়াত কিমান পালোঁ? মাইনাছ টু, আৰু এক্স ইজিকেল টু মাইনাছ থ্ৰী আছিল, গতিকে কি হ'ল? প্লাছ টু, এটা হ'ব মাইনাছ টু আৰু এটা হ'ব কি থ্ৰী, এটা হ'ব মাইনাছ টু আৰু এটা হ'ব কিমান? থ্ৰী। নিম্ন শূন্য গোটেই কি কি পালোঁ আমি? মাইনাছ টু আৰু থ্ৰী। তাৰপিছৰ অংকটো চাবা তোমালোকে মনোযোগেৰে। তিনি নম্বৰ অংকটোত চাবা তোমালোকে পি অফ এক্স হ'ল এইখিনি, আৰু ইয়াত শূন্য দুটা কিমান আছে? থ্ৰী ৰুট থ্ৰী আৰু মাইনাছ থ্ৰী ৰুট থ্ৰী। ইয়াতে মাইনাছ টু ফিফটি ফ'ৰ, এক্সটো মাইনাছ কৰি কিতাবত প্লাছ আছে, গতিকে আমি মাইনাছ কৰি ল'ব লাগিব, তেতিয়াহ'লে উত্তৰটো মিলিব। গতিকে আমাক দিয়া আছে শূন্য দুটা, কি দিয়া আছে? থ্ৰী ৰুট থ্ৰী আৰু মাইনাছ ৰুট মাইনাছ থ্ৰী ৰুট থ্ৰী। উৎপাদক কি হ'ব এতিয়া চোৱা? উৎপাদকটো হ'ব এক্স মাইনাছ থ্ৰী ৰুট থ্ৰী আৰু এক্স প্লাছ থ্ৰী ৰুট থ্ৰী। এতিয়া চাবা এক্সে এক্সে কিমান হ'ল? এক্স স্কুৱেৰ হ'ল, মাইনাছ থ্ৰী ৰুট থ্ৰী আৰু থ্ৰী ৰুট থ্ৰী পূৰণ কৰিব লাগিব, গতিকে কি হ'ব? থ্ৰী ৰুট থ্ৰী হোল স্কুৱেৰ হ'ব। এতিয়া চাবা এক্স স্কুৱেৰ মাইনাছ তিনি, তিনি গুণ কিমান? নাইন, ইনটু ৰুট থ্ৰী দুটা পূৰণ কৰিলে কিমান হয়? থ্ৰী, গতিকে কিমান হ'ল? এক্স স্কুৱেৰ মাইনাছ টুৱেণ্টি ছেভেন। আমি উৎপাদকটো পালোঁ, তাৰমানে আমি জি অফ এক্সটো পালোঁ আৰু এক্স স্কুৱেৰ মাইনাছ টুৱেণ্টি ছেভেন। এতিয়া এক্স স্কুৱেৰ মাইনাছ টুৱেণ্টি ছেভেনেৰে আমি খিনিক হৰণ কৰিব লাগিব। পি অফ এক্স কিমান আছিল? এক্স টু দি পাৱাৰ ফ'ৰ মাইনাছ টু এক্স কিউব মাইনাছ টুৱেণ্টি ছিক্স এক্স স্কুৱেৰ মাইনাছ ফিফটি ফ'ৰ এক্স মাইনাছ টুৱেণ্টি ছেভেন, এইখিনিক আমি কৰিব লাগিব। চাবা এতিয়া এক্স স্কুৱেৰ লগত কি পূৰণ কৰিলে? এক্স টু দি পাৱাৰ ফ'ৰ হ'ব, এক্স স্কুৱেৰ পূৰণ কৰিলে এক্স ফ'ৰ হ'ব। এতিয়া চাবা মাইনাছ টুৱেণ্টি ছেভেনৰ লগত এক্স স্কুৱেৰ পূৰণ কৰিলে কিমান হ'ব? মাইনাছ টুৱেণ্টি ছেভেন এক্স স্কুৱেৰ হ'ব, নহয় নহয় এক্স স্কুৱেৰ লগত মাইনাছ টুৱেণ্টি ছেভেন, এইটো আছে টুৱেণ্টি ছিক্স, টুৱেণ্টি ছিক্স এক্স স্কুৱেৰ আছে, মাইনাছ টুৱেণ্টি ছেভেন এক্স স্কুৱেৰ হ'ব। এইটো এইটো মাইনাছ আছে, এইটো প্লাছ হৈ গ'ল, তোমালোকে নিশ্চয় জানে এইটো মাইনাছ, এইটো প্লাছ হ'ল, গতিকে কিমান হ'ল? মাইনাছ এক্স স্কুৱেৰ হ'ল, এইটো তলৰে নামি আহিব মাইনাছ টু এক্স কিউ মাইনাছ ফিফটি ফ'ৰ এক্স মাইনাছ টুৱেণ্টি ছেভেন। এতিয়া চাবা
x square lot ami ekhini kore bolaibo kiman hobo minus 2x hobo minus 2x hobo minus 2x etia minus 27 aro minus 2x pon kole kiman hobo plus minus Bunu koyla ki bana itu plus bu, itu plus ise. İtu plus ise, itu plus koydu. İtu plus koydu. Tumalo sabah. X to the power 4 plus 2x cube. Minus 26x square minus 54x minus 27. Bu de ki bana bu sabi. Sabah. X square lot, x square bunu koyla x 4 hod. আৰু 27 ৰ লগত x স্কোৱাৰ পূৰণ কৰিলে minus 27 x স্কোৱাৰ হ'ল এটো প্লাস আছিল তো প্লাস হৈ নামি আহিল এতিয়া ইয়াতে প্লাস হ'ব এতে এটো কি হ'ল প্লাস হ'ল ওদে কিমান হ'ব সব এতিয়া 54 minus 54x এটো নামি আহিল minus এটো প্লাস আছিল x square minus 27 kya hoga to x square minus 27 the x square lot ki pon kole x square hoga 1 plus 1 pon kole kiman hoga x square hoga x square hoga aro 27 lot 1 pon kole kiman hoga minus 27 hoga tumal ga nishchay bujhi paisa এতে আমি কি পালো কি অফ x টু কিমান পালো x স্কয়ার প্লাস 2x প্লাস 1 এতে আমি x স্কয়ার প্লাস 2x প্লাস 1 অর উৎপাদক বিশ্লেষণত বাকি গুটা খুন উলিয়াব পারি x স্কয়ার প্লাস 2x প্লাস 1 সবা x স্কয়ার প্লাস x প্লাস x প্লাস 1 x plus 1 plus 1 x plus 1 but take man whole x plus 1 is equal to 0 x plus 1 is equal to 0 but take x is equal to minus 1 and or x is equal to minus 1 but take baki kita khunna ami follow amar eta khunna diye asil kiman diye asil দুটাখন দিয়া আছিল আমি বাকি দুটাখন পালো কি পালো মাইনাস 1 আৰু মাইনাস 1 ছাত্ৰ হল তোমালোকে নিশ্চয় বুজি পাইছা আৰু তোমালোকে মোৰ এই ইউটিউব চেনেলটো সাবস্ক্রাইব কৰি লোৱা ধন্যবাদ